আমি প্রথম সাপোর্ট নিছো নমস্কার বন্ধুসকল স্বাগতম জানাইছো সেউজ পৰাগা ইউটিউব চেনেললৈ আৰু স্বাগতম জানাইছো মোৰ অন্য ৰিভিউলৈ আশা কৰো আপোনালোকে আজি মোৰ ব্লগ ভিডিওটো চাই ভাল পাব আৰু আপোনালোকে থাম্বনেলত দেখিছেই আজি মই কোলে আহিছো একদম ধুনিয়া জায়গাত লৈছো আপোনালোক আৰু এই জায়গাটো হৈছে যোৰহাটত হৈ থকা আনন্দ মেলা আৰু লগতে আহিছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলা আৰু আজি শেষৰটো দিন আৰু শেষৰটো দিনত আপোনালোকৰ কাৰণে একদম মজা ভিডিঅ' লৈ আহিছো সো বলক আজি ভিডিঅ'টো আৰম্ভ কৰো আৰু ইয়াত দেখিছে সন্মুখত কিমান ভিৰ ইয়াত দেখিছে মেলা আৰু গেটৰ ওচৰত কিমান ভিৰ পাৰ হ'ব নোৱাৰিয়া চব মেলা মানুহ আহিছে বহুত মানুহ ভিৰ হৈছে দেখিছে কোন মানুহ ভিৰ হৈছে ইয়াৰ ভিতৰলৈ সোমাই যাওঁ মানুহ চাওক কিমান ভিৰ আজি মানুহ আনন্দ মেলা যোৰহাট হৈ আছে আনন্দ মেলা আৰু এই আনন্দ মেলাত আজি পূজাৰ নিচিনা ভিৰ লাগিছে পুরা ভিড় লাগিছে একদম মেলা তো হঠাৎ লগ পালো বন্ধ হবে না স্কুটিখন থবলৈ আনিছিলোঁ কিন্তু দাদা নাইকিয়া হৈছে বহুত মানুহ ভিৰ আৰু একদম মজাকৈ সজাইছে ভিতৰটো একদম মজা লাগিছে দেখি চব কিমান ধুনীয়াকৈ সজাইছে ভিতৰটো আৰু এই আজি যিটো মেলা আপোনালোকক দেখুৱাব আনিছোঁ আজি অন্তিমটো দিন 31 জুলাই হৈছে পূজাৰ নিচিনা ভিৰ হৈছে আৰু ইয়াত দেখিছে স্কুটিখন ৰাখিছোঁ পাৰ্কিঙত আৰু পাৰ্কিঙৰ টিকেট দিবলৈ বাইদেউ 20 টকা হেলমেট লিখি দিছোঁ দেই উইথ হেলমেট আৰু এখন আনন্দ মেলা আৰু লগতে আহিছে বাণিজ্য মেলা যোৰহাটত আৰু এই এটাই তাত দেখিছে আপোনালোকে টিকেট টিকেট ঘৰ আৰু টিকেট ঘৰটো টিকেট কাটি ল'ব লাগিব 10 টকা টিকেট আৰু মোৰ লগত বন্ধুজনো আহিছে লগতে 2খন টিকেটো কাটিব লাগিব আৰু ইয়াৰ চব গেটৰ ডিজাইনটো চব কি মজাকৈ সজাইছে বহুতেই ধুনীয়া লাগিছে গেটখন দেখি টিকেট দিব 2খন টিকেট দিব টিকেটখন কাটিলোঁ 10 টকা দি আৰু 10 টকা দি টিকেট কাটি তাৰ ভিতৰত সোমাব লাগিব এতিয়া ভিতৰলৈ সোমাই আহিছোঁ ৱাও আৰু ভিতৰততো আৰু মানুহ তুষাৰ মানুহ দেখিছে আপোনালোকে চাওক কিমান মানুহ ভিতৰত বাহিৰতকৈ মানুহ আৰু বেছি ভিতৰত আৰু আপোনালোকক মই দেখুৱাইছোঁ পৰিৱেশটো ধুনীয়াকৈ দেখাইছোঁ চাওক ভিতৰত মানুহ কিমান আছে চাওক আৰু আজি অন্তিমটো দিন শেষৰটো দিন আজি আনন্দ মেলা আৰু লগতে আহিছে বাণিজ্য মেলা আৰু বহুতো দোকান পোহৰ বহিছে সেইবোৰ সেইবোৰো আপোনালোকক দেখাম আৰু সেই চকৰিটো দেখিছে সেই চকৰিত আজি প্ৰথম উঠিম আজিলৈকে উঠিয়ে পোৱা নাই সেইটো চকৰিত ভয় লাগে শুনি থাকোঁ ভয় লাগে আজি হাহক গোটাই আজি উঠিবলৈ চেষ্টা কৰিম পূৰা মানুহ ভিৰ আৰু আনন্দ মেলা আজি শেষৰটো দিন পূৰা মই দেখাইছোঁ আৰু এইফালে আহিছে সৰু ল'ৰা ছোৱালী খেল এইবোৰ জাম্পিং কৰা আৰু আহিছে আপোনালোকৰ ফাষ্টফুড দোকান এইবাৰ দেখিছে মানুহে খাই আছে আৰু এইফালে আছে আচাৰৰ দোকান আছে কাপোৰৰ দোকান আছে ঘড়ী দোকান আছে এই খেলটো কি হয় আপোনালোকে এবাৰ কমেণ্ট বক্সত জনাবচোন এবাৰ মই নাজানো তথাপি আপোনালোকক সুধিছোঁ কি হয় খেলটো আপোনালোকে জানিব নেকি আৰু এইফালে আহিছে চাওক বেলুন ফুটোৱা খেল আৰু এইফালে আছে ঘড়ী দোকান চশমা দোকান টুপি দোকান আৰু বহুতো অন্যান্য বহুতো দোকান আহিছে আপোনালোকক মই ধুনীয়াকৈ এখন এখনকৈ দেখাই যাম আৰু এইফালে চাওক সৰু সৰু ল'ৰা ছোৱালী খেল আহিছে এইবোৰ ঘোঁৰা খেল গাড়ী খেল পানীত চলা নাও খেল আহিছে আৰু এইফালে আছে জ্ঞান বিজ্ঞান প্ৰদৰ্শনী ইয়াৰ ভিতৰত নাগিন কন্যা এজনী আছে বোলে
মাইকত হেৰি মানুহে চিঞৰি আছে সো হেতো তাতে যাব লাগিব হোমাইল এটা ইয়াৰ ভিতৰলে আৰু এআই ভিতৰত হৈছে জ্ঞান বিজ্ঞান প্ৰদৰ্শনী আৰু হেই সব মানুহে কল ডিঙিটো হৈ আছে বাকি একো নাই বাকছৰ ভিতৰত অসক এফালে কোন মানে লাছলি বিলাকে খেলি আছে ধুনিয়াকে পানীত খেলি আছে পুরা মানুহ দেখিছে পুরা ভিড় হৈ গৈছে খতম আনন্দ মেলা আইনো আছে দাবলে হোহোল আছে বহুত খেলো আহিছে বেছিভাগ হোহোল আছে খেল আছে সেই সবাই উঠিবলৈ কাৰণে আৰু ইমান দীঘল লাইন দেখিছে আপোনালোকে পুরা দীঘল লাইন এফালে ভিড় চকৈটো উঠিবৰ কাৰণে মই আৰু মোৰ বন্ধু ৰখি আছোঁ লাইনতে আৰু এই চক ৱেলকাম দি আছে আমাৰ বাবে অকল অকল আমাৰ বাবে দি থোৱা আছে ৱেলকাম আৰু এই চক পিছফালে কাৰণ মানুহ লাইন ৰখি আছে সেই চকৈটোত উঠিবৰ কাৰণে আৰু চকৈটো ৰখাইছে এতিয়া আমি আগবাঢ়ি গৈ আছোঁ চকৈটো উঠিবৰ কাৰণে সব পালোগে আর বহুত ফাইনালি ভিতর পালোহি আর আমাকে ওয়েলকাম দিছে আর আর বহুত মানুষ লাইন হয়ে আছে পিছফালে আমাকে দেখাইছে জীবনত ফার্স্ট এক্সপিরিয়েন্সটা লই এই চকৈটো উঠিবলৈ গৈ আছো লাইফত ফার্স্ট টাইম আজি প্রথম চকৈত উঠিছো সো গাইস এয়া চাওক আপোনালোকে দেখিছে এয়া চকৈ স্টার্ট হওয়া নাই এটা স্টার্ট হবই আৰু সো বন্ধুসকল এয়া স্টার্ট হয়েছে আর উপলে আমি উঠি উঠি আহিছো এয়া চাওক উপলে উঠি আহিছো এয়া উপলে উঠি আহিছো আর এয়া এয়া চাওক উপলে উঠি আহিছো আমি উপলে জীবনত উঠা প্রথমবার ফার্স্ট এক্সপিরিয়েন্সটা আজিহে বুঝি পাম উঠার পাছতহে আর পাছত কেনকাটা এক্সপিরিয়েন্স হয় আপনার জানাম আর পুরা বুকু ভিত্তি পায় আছে তেলে প্রথম চকরি উঠিছো আর জীবন নাপাহর এয়াই উঠিলো চকরির আনন্দ মেলা আর জীবন নেক্সট নুঠো আর এয়া ফার্স্ট এন্ড লাস্ট ও এক্সপিরিয়েন্স মানে একদম মজা এক্সপিরিয়েন্সটা পাইছো বুকু ধপাই আছে এতালেকে এইফালে আহিছে কাপ প্লেটৰ দোকান আছে এইফালে আহিছে আপোনাৰ হোলাষ্টিক খেল ধেমালিৰ বস্তু আছে ষ্টেচনাৰী গিফ্ট আছে এইফালে আছে পেটি দোকান চশমা দোকান টুপি দোকান আছে আৰু আৰু মেলাত যিসকলে ফুৰিবলৈ আহিছে ধৰক আমাৰ যোৰহাটতো নহয় বেলেগ জেগাতো মেলা আহি আহে আৰু বেলেগ ঠাইতো মেলা আহে আৰু আপোনালোকে এই মেলাত এই খেলটো খেলিছেনে যদি খেলিছে কি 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 গিফ্ট পাইছে আপোনালোকে মোক কমেণ্ট বক্সত জনাবচোন আৰু এই খেলটোত বহুতো পুৰস্কাৰ পাইছে কিন্তু মই খেলিছিলোঁ নাপালোঁ আজি আৰু এইফালে আহিছে ব্ৰেচলেটৰ দোকান এইফালে আছে বহুত ভেৰাইটিজ ঘড়ী আছে সৰু ডাঙৰ এইফালে চশমা দোকান আছে পেটি আছে আৰু এইচব বহুত ধুনীয়া ধুনীয়া ঘড়ী আছে সৰু লাচলী আছে ডাঙৰ মানুহো আছে ঘড়ী বহুত ভেৰাইটিছৰ আছে দামো চবৰে বেলেগ বেলেগ 500 400 250 তেনেকুৱা ধৰণৰ আছে ঘড়ী আৰু এয়া চব ঘড়ী কাৰণ ধুনীয়া ধুনীয়া ঘড়ী আছে আৰু এইফালে আহিছে আপোনাৰ ব্ৰেচলেট ইয়াত দেখিছে ব্ৰেচলেট আছে এইবিলাক খাৰু আছে বহুতো অন্যান্য দোকান আছে আপোনালোকক দেখুৱাই আছিলোঁ আৰু এইফালে আছে চাওক এই আচাৰৰ দোকান আৰু আপোনালোকে মেলালৈ আহিলে চাগে আচাৰ কিনেই আজি ময়ো কিনিলোঁ অলপ আচাৰ আৰু এইফালে চাওক চীনামাটিৰ কাপ প্লেট আছে বাচন বৰ্তন আছে এইবোৰ চিনেমাটি হয় আৰু এইফালে আহিছে টেডি দোকান এয়া চব কিমান টেডি আছে হাজাৰ হাজাৰ মানে পুতলা আৰু বহুতো ধুনীয়া ধুনীয়া পুতলা আছে এইবোৰ চব আপোনাৰ 100 টকা 200 টকা আৰু এইফালে আহিছে আপোনাৰ টেটু দোকান আৰু ইয়াৰ ভিতৰতে আছে এখন ডাঙৰ ফাষ্টফুড এইখন চব ফাষ্টফুডৰ দোকান বহুত ডাঙৰ ইয়াত বহুত মানুহে খাই আছে আৰু বন্ধুসকল আপোনালোকে আজিয়ে মোৰ ব্লগবোৰ চাই ভাল পালে নিশ্চয় আৰু লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ এই ইউটিউবৰ চিৰছ পেডেকা চেনেলটি চ' আৰু ইয়াৰ পৰা এতিয়া ওলাইছোঁ বাহিৰলৈ চ' ফ্ৰেণ্ডছ ফাইনেলি ইয়াৰ পৰা ওলাইছোঁ
So bondhu kol aji vlog video sai kena kabole apnake comment box ot comment kore janabosun aru jodi etulake tumi mor channel subscribe kora subscribe kori dibo aru apnake bondhu bandhor loi share kori dibo mor youtube sales pura channel ti aru apnake enoka mom dibo di jabo aru ukhari jabo aru modhe enoka vlog video apnake bandhiba paru. So aji video tu imante hamoni maisu akora next video lok pam. So bye bye, thank you, love you all.